নমস্কাৰ, মই উৎপল। আৰম্ভ কৰিছোঁ পলিটিক্স অফ দ্য ডে। ন্যায়ৰ পৰা বঞ্চিত হোৱাই নহয়, শেষত জীৱনটো দিবলগীয়া হ'ল জোচেফ মাৰাকে। জোচেফ মাৰাক কোন আপোনাক নিশ্চয় নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। জোচেফ মাৰাকৰ সৈতে জড়িত হৈ আছে বিতৰ্কিত মডেল ৰাজকন্যা বৰুৱা, হোটেল বিভান্তা, ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ ঠিকাদাৰ পংকজ সাধনীদাৰৰ নাম আৰু হাঙুৰ খাই আছে উচ্চ পদস্থ প্ৰশাসনিক বিষয়া। 1 অক্টোবৰৰ নিশা 2 বজাত নিচাত মাতাল হৈ ৰাজকন্যা বৰুৱাই গুৱাহাটীৰ ৰুক্মিণী গাঁৱত 8জনকৈ শ্ৰমিকক খুন্দিয়াই ধৰাশায়ী কৰিছিল। অৱশ্যে ৰাজকন্যা বৰুৱাই সুৰাপান নে ড্ৰাগছ সেৱন কৰিছিল সেয়াও আজিলৈকে আৰক্ষীয়ে নিশ্চিত কৰিব নোৱাৰিলে। যিকোনো প্ৰকাৰে ৰাজকন্যা বৰুৱা আৰু তেওঁৰ সহযোগীসকলক বচাবৰ বাবে চৰকাৰৰ এটা প্ৰভাৱশালী মহল আৰম্ভণিৰে পৰা সক্ৰিয় হৈ পৰিছিল। এই মহলটোত বিধায়ক, উচ্চপদস্থ IAS IPS বিষয়া থকা বুলি মানুহৰ মাজত আলোচিত হৈছিল। আনকি 1 অক্টোবৰৰ নিশা ৰাজকন্যা বৰুৱাই সুৰাপান যদি কৰিছিল, কিমান পৰিমাণৰ কৰিছিল আৰু যদি ড্ৰাগছ সেৱন কৰিছিল, সেই ড্ৰাগছ ক'ৰ পৰা আহিছিল সেই সন্দৰ্ভত কোনো তদন্ত আজিলৈকে নহ'ল। যি সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অপৰাধীক কোনো কাৰণতে ৰেহাই দিয়া নহ'ব বুলি সভাই সমিতিয়ে চিঞৰ বাখৰ লগাই আহিছে, সেই সময়ত ৰাজকন্যা বৰুৱাৰ বিৰুদ্ধে আৰক্ষীৰ তদন্ত একেবাৰে সোপাঢিলা হৈ পৰিল বুলি অভিযোগ উঠিছে। আৰক্ষীয়ে অপৰাধীক কোনো কাৰণতে ৰক্ষণাবেক্ষণ নিদিয়ে বুলি মুখ্যমন্ত্ৰীয়ে কোৱা কথা যেন ৰাজকন্যা বৰুৱাৰ ক্ষেত্ৰত প্ৰমাণ কৰিব নোৱাৰিলে। গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাইজক আশ্বস্ত কৰিব পাৰিবনে যে 1 অক্টোবৰৰ নিশা সান্ধ্য আইন আৰু কোভিড বিধি উলংঘা কৰি পাৰ্টিৰ আয়োজন কৰা ঠিকাদাৰ পংকজ সাধনীদাৰক কিয় আৰক্ষীয়ে জেৰা নকৰিলে? পংকজ সাধনীদাৰক জেৰা কৰিব লাগে বুলি আৰক্ষীয়ে অনুভৱ নকৰিলে নে ওপৰ মহলৰ পৰা ইয়াক বাধা দিয়া হৈছিল? এই প্ৰশ্নৰ উত্তৰ গৃহ তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাইজক দিব পাৰিবনে? এটা মহলে আৰম্ভণিৰ পৰাই আশংকা কৰিছিল যে হোটেল বিভান্তাৰ কৰ্তৃপক্ষ অসম চৰকাৰৰ বাবে এটা বলে নোৱাৰা শিল। এই হোটেল বিভান্তা কৰ্তৃপক্ষৰ কেন্দ্ৰীয় চৰকাৰৰ ওপৰ মহলৰ সৈতে ঘনিষ্ঠতাৰ কথা সৰ্বজন বিদিত। হোটেল বিভান্তাৰ কেইজনমান কৰ্মচাৰী থানালৈ মাতি জেৰাৰ নামত চাহ মিঠাই খুৱাই বিদায় দিছিল, যেন ৰাইজক দেখুৱাবলৈ এই জেৰা কৰা হৈছিল। ৰাজকন্যা গোচৰৰ তদন্তৰ বাবে এই জেৰা কৰা হোৱা নাছিল। আজি এই কথাবোৰ পুনৰবাৰ দি ক্ৰছ কাৰেণ্টৰ পলিটিক্স অফ দ্য ডেত উত্থাপন কৰিবলৈ আমি বাধ্য হৈছোঁ। এই কথাবোৰ আমি খোলোচাকৈ আৰম্ভণিৰে পৰা কৈ আহিছিলোঁ। ৰাজকন্যা বৰুৱাই গাড়ীৰে খুন্দিয়াই আহত কৰা শ্ৰমিকসকলৰ মাজৰ জোচেফ মাৰাকে 2খন ভৰি ইতিমধ্যে হেৰুৱাইছিল। 1 অক্টোবৰৰ পৰা আজি 10 নৱেম্বৰলৈকে মৃত্যুৰ সৈতে যুঁজি আছিল এইগৰাকী শ্ৰমিকে। জোচেফ মাৰাকৰ স্বাস্থ্যৰ উন্নতি ঘটিছিল, তেনেস্থলত আজি হঠাতে জোচেফ মাৰাকৰ মৃত্যুৰ বাতৰিয়ে সকলোকে স্তম্ভিত কৰিছে। শ্ৰমিক মাৰাকৰ মৃত্যুক লৈও কেতবোৰ প্ৰশ্ন উত্থাপিত হৈছে, কিন্তু মুখ্যমন্ত্ৰীয়ে নিবিচাৰিলে ইয়াৰ তদন্ত কোনে কৰিব? ৰাজকন্যা বৰুৱা কাণ্ডৰ তদন্ত আটাইতকৈ ফুংফাং হৈ পৰিছিল কিয়? ইয়াৰ উত্তৰ অসমৰ ৰাইজক কোনে দিব? দি ক্ৰছ কাৰেণ্টৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এটা কথা সুধিব বিচাৰিছোঁ যে জোচেফ মাৰাককে হতক অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগৰ যিজন ঠিকাদাৰে কামত লগাইছিল সেইজন ঠিকাদাৰে এইসকল শ্ৰমিকৰ দায়িত্ব ল'বলৈ কিয় আগবাঢ়ি নাহিল? আজিলৈকে অসম চৰকাৰ তথা আৰক্ষীয়ে জানিবলৈ নিদিলে লোক নিৰ্মাণ বিভাগৰ এই ঠিকাদাৰজনৰ নাম কি? কিয় এই ঠিকাদাৰজনে জোচেফ মাৰাকেহঁতক নিশা কামত খটুৱাওঁতে ৰিফ্লেক্টৰ পিন্ধোৱা নাছিল? চৰকাৰী কামত নিয়োজিত হৈ থকাৰ সময়ত আহত আৰু নিহত শ্ৰমিকে চৰকাৰৰ ঘৰৰ পৰা কোনো সাহাৰ্য নাপায় নেকি? এই কথাবোৰ আজিলৈকে আলোচনাৰ মাজলৈ নাহিল কিয়? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাইজক আজিলৈকে তথ্যসহ ক'ব নোৱাৰিলে যে ৰাজকন্যা বৰুৱাই সেই নিশা সুৰাপান কৰিছিল নে ড্ৰাগছ সেৱন কৰিছিল, বাকী কথা বাদেই। আজি মাৰাকৰ মৃত্যুৰ খবৰ বিয়পি পৰাৰ লগে লগে সামাজিক মাধ্যমত চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিয়েই আৰক্ষীৰ ব্যৰ্থতাক নিন্দা কৰিছে আৰু শ্ৰমিক হোৱাৰ বাবেই এইখন অসমত ন্যায় নাপায় বুলি গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ধন্যবাদ। চাই থাকিব দি ক্ৰছ কাৰেণ্ট।